মিৱান, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ মিষ্টাৰ আপোনালোক ভালে আছে। গুড ইভিনিং সকলোকে মোৰ ফালৰ পৰা। এতিয়া যিহেতু সন্ধিয়া সময় হৈছে, সন্ধিয়া সময়ত চাহ খাবৰ কাৰণে আজি মানে বহুত বৰষুণ দি আছে আমাৰ শিৱসাগৰ কালুগাঁৱত। বৰষুণ দি থকা হ'লে বহুত ঠাণ্ডাও পৰিছে এতিয়া অলপ। সেইকাৰণে ভাবিছোঁ আজি জ্বলা কিবা এটা খাওঁ। তাৰ কাৰণে কি আয়োজন কৰিছে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই দিয়ে। চাৰে ছটাত এতিয়া চাহ খাব লৈছোঁ। আজি আয়োজন কৰিছোঁ এয়া চাওক, ফুচকা। বহু যিহেতুকে ঠাণ্ডা বতৰ, ফুচকা খাই বহুত ভাল লাগে। আৰু মিষ্টাৰো জ্বৰ হৈ আছে, এইফালে কৈছে আজি জ্বলা কিবা এটা খাম। আৰু বেটিয়েও ফুচকা খাই ভাল পায়, তাৰ কাৰণে এয়া তেতেলী পানী বনাই ল'লোঁ। লগতে এয়া আলু পিটিকা, শুকান জলকীয়া দি পূৰা জ্বলাকৈ পিটিকা কৰি লৈছোঁ। আৰু বেটিকে জ্বলা নিজাকে দিছোঁ আৰু, এতিয়া আমি খাম আৰু। আপোনালোকে চাই কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাব দেই। ফুচকা দেখিয়ে একদম ডিবা পানী পৰি গৈছে আৰু। এতিয়া খাবলৈ কাৰণে ষ্টাৰ্ট কৰিছোঁ আৰু। ইয়াৰ লগত লৈ লৈছোঁ পদিনা চাটনি, পদিনা বুট, এনেকে ঔষধিযুক্ত পাত মিহলি কৰি চাটনি এবিধ বনাই লৈছোঁ জ্বলাকে। আৰু বেটি প্লেটখন চাপ নাগায়, খাবই নোৱাৰে, সৰহকে লৈ লৈছে আৰু বেটিয়ে। এইফালে চাই দিয়ে। আৰু আমাৰ লগত বহি আছে দেখিছিলে আমাৰ মৰম লগা পুষ্পা, সদায় এইদৰে বহি থাকে আৰু আমি খোৱা সময়ত। আমাৰ খাই হৈ গ'ল, বেটি খাই আছে। কেনেকুৱা লাগিছে ফুচকা খাই? ভাল লাগিছে। কোনে কোনে ফুচকা খাই ভাল পায় কমেণ্ট কৰি জনাব দেই গাইজ। উদক হৈ গ'ল পুৰা। ফুচকা আৰু চাহ খাই কমপ্লিট হৈ গ'ল। আমাৰ এই ভিডিঅ'টো চাই আপোনালোকক কেনেকুৱা লাগিছে কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু সুস্থ থাকক, ভালে থাকক, আজিলৈ আহোঁ, বাই বাই।